নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, কি খবৰ তোমালোকৰ? পঢ়া শুনা কৰি আছা নে নাই ঘৰত? আহাচোন, আজি আমি অকণমান হিচাপ নিকাচ কৰিব শিকো। তোমালোকে পুৰণৰ নেওঁতা জানা, যোগ কৰিব জানা, বিয়োগ কৰিব জানা। আজি আমি পুৰণৰ লগত সম্পৰ্ক থকা কিবা এটা বস্তু চাওঁ হা। তোমালোকে ইয়াত কি দেখা পাইছা? কিছুমান ৰঙা গুটি বেলেগ বেলেগ ভাগত ভগাই থোৱা আছে। প্ৰথম ভাগটোত চোৱাচোন কিমানটা গুটি আছে হিচাপ কৰা। প্ৰথম ভাগটোত আছে আমাৰ 12টা গুটি, হয়নে? এতিয়া আমি তলৰ ফালে গুটিবিলাক হিচাপ কৰিলেও প্ৰত্যেকটো লাইনতে আমি কি দেখা পাইছোঁ? 12টা গুটি আছে, কিন্তু বেলেগ বেলেগ ভাগত ভগাই থোৱা আছে। প্ৰথম ভাগটোত আছে আমাৰ 2টা ভাগ, 6টা 6টা। 6 6 কিমান হয়? 12। তাৰে পিছৰ লাইনটোত কিমানটা আছে গুটি? 12টা গুটি, কিন্তু ভাগ আছে 3টা। এটা ভাগত কিমানকৈ আছে? 4টাকে। 4টাকে 3টা ভাগ। তাৰে পিছৰ শাৰীটোত কেইটা আছে? 4টা ভাগ। গুটি আছে এটা ভাগত 3টাকৈ। তাৰে পিছৰ ভাগটোত কেইটা গুটি আছে? 12টা গুটি, কিন্তু আছে আমাৰ 6টা ভাগ আৰু এটা ভাগত আছে 2টাকৈ, হয়নে? তাৰমানে আমি কি পালোঁ? প্ৰথম ভাগটোত এটা ভাগতে আছে আমাৰ 12টা, মানে 1 পূৰণ 12। তাৰ পিছৰ ভাগটোত কিমান আছে? 2টা ভাগ, এটা ভাগত 6টাকে, মানে 2টা ভাগ মানে 2 পূৰণ 6 = 12। তাৰ পিছৰটোত আছে আমাৰ 3টা ভাগ, এটা ভাগত আছে 4টাকৈ, 3 × 4 = 12। তাৰ পিছৰটোত আছে 4টা ভাগ, 3টাকৈ গুটি আছে, আৰু সেইটো কি হ'ব? 4 × 3 = 12। তাৰ পিছৰ ভাগটোত আছে আমাৰ 6টা ভাগ আৰু এটা ভাগত আছে 2টাকৈ, মানে 6 × 12। মানে আমি বেলেগ বেলেগ সংখ্যা পাইছোঁ, কিন্তু গোটেইবিলাক সংখ্যাৰ আমি যেতিয়া 2টা সংখ্যা পূৰণ কৰিছোঁ, কিমানটা গুটি আছে আৰু কিমানটা ভাগ আছে সেইটো যেতিয়া আমি পূৰণ কৰিছোঁ, আমি গোটেইবিলাকতে সমান সমান এটা আমি অংক পাইছোঁ 12। তাৰমানে আমি লিখিব পাৰোঁ 12ক আমি পাম কিহৰ কিমান কিমান পূৰণ কৰিলে 12 পাম? 1 12 × 12, 2 6 × 12, 4 3 × 12, 3 4 × 12, 6 2 × 12, বা 12 1 × 12। এই যে সংখ্যাবিলাক পাইছোঁ, এই আটাইবিলাক সংখ্যাই কি হ'ব? আমি যিমানকেইটা সংখ্যা পালোঁ, 1 2 3 4 6 আৰু 12, এই সংখ্যাকেইটা হ'ব 12ৰ উৎপাদক। আমি ইয়াকে বুজি পালোঁ যে যেতিয়া 2টা সংখ্যা পূৰণ কৰি আমি এটা সংখ্যা পাওঁ, সেই পূৰণ যি 2টা সংখ্যা আমি পূৰণ কৰিছোঁ সেই 2টা হ'ব সেই যিটো সংখ্যা পাম আমি তাৰ উৎপাদক। বুজি পাইছা? আহাচোন, আমি এতিয়া উৎপাদক বৃক্ষ সাজিব শিকোঁ। বৃক্ষ মানে গছ। আমি যি এটা সংখ্যা পূৰণফল পাবৰ কাৰণে আমি যি 2টা সংখ্যা পূৰণ কৰিম, সেই সংখ্যাটোক আমি যেতিয়া সজাই গছৰ দৰে বনাম, সেইটোৱে হ'ব উৎপাদক বৃক্ষ। আমাক এটা সংখ্যা দিয়া আছে, ধৰা 12। 12ৰ উৎপাদক বৃক্ষটো সাজিব লাগে। তাৰে কাৰণে আমি কি কৰিম? উৎপাদক বৃক্ষ সাজিবৰ কাৰণে আমি 2 6 × 12। এতিয়া 6টোক আকৌ আমি কি কৰিব পাৰোঁ? 2 3 × 6। তেনেদৰে আমি আকৌ বেলেগ ধৰণৰো উৎপাদক বৃক্ষ সাজিব পাৰোঁ। এই 12ৰ সংখ্যাটোৰে আমি বেলেগ বেলেগ উৎপাদক বৃক্ষ সাজিব পাৰোঁ। আমি বেলেগ বেলেগ ধৰণৰ উৎপাদক বৃক্ষ সাজিব পাৰোঁ। এইবিলাক আমি সাজিলোঁ উৎপাদক বৃক্ষ। বুজি পাইছা তোমালোকে? এনেদৰে আমি যিকোনো সংখ্যাৰে আমি এডাল বৃক্ষ যিটো সংখ্যা পূৰণ কৰিলে আমি সেই পূৰণ ফলটো পাম, তেনেকুৱাকে আমি সজাই সজাই এডাল উৎপাদক বৃক্ষ বনাব পাৰোঁ। এটা সংখ্যাৰ এডালতকে বেছি উৎপাদক বৃক্ষ থাকিব পাৰে। এটা সংখ্যাৰ যেতিয়া বহুবিলাক উৎপাদক আমি পাওঁ, সেই উৎপাদকবোৰেৰে আমি এটা উৎপাদক চকৰি সাজিব পাৰোঁ, আৰু সেই উৎপাদক চকৰিটো চাই চাই আমি উৎপাদকবোৰ লিখিব পাৰোঁ।
আমি বাৰটোৱে লৈছোঁ। বাৰৰ আমি উৎপাদক পাইছিলোঁ কিমান, 1, 2, 3, 4, 6 আৰু 12, হয়নে? এইকেইটাৰে আমি 6 × 2 = 12, 3 × 4 = 12, 1 × 12 = 12, 2 × 6 = 12, 3 × 3 = 12, 12 × 1 = 12, এই গোটেইকেইটা আমি সজাই এটা উৎপাদক চকৰি সাজিব পাৰোঁ। তেনেদৰে আমি এটা সংখ্যাৰ যেতিয়া বহুত উৎপাদক পাম, সেই উৎপাদকবোৰ আমি লিখি একেলগে আমি এটা উৎপাদক চকৰি সাজিব পাৰোঁ। এইখিনিলে বুজি পালা তোমালোকে উৎপাদক কি হয়? এতিয়া আমি চাওঁ এই ছবিখনত কি দেখিছা। আমাৰ 1 পৰা 10 সংখ্যাবোৰ আছে আৰু এই সংখ্যাবোৰ আমি চাওঁচোন ইয়াৰ লগত এটা খেল খেলি। ছবিকেইখন ভালকে মন কৰাচোন। প্ৰথমতে আমাৰ পুতলাটো আছিলে ক'ত, 2-ত। 2-ৰ পৰা এইবাৰ পিছৰ ছবিখনত আমি কি দেখিছোঁ, এই জাপ মাৰিছে 4-লে, 4-ৰ পৰা এই জাপ মাৰিছে 6-লে, 6-ৰ পৰা এইবাৰ এইখনত কি দেখিছোঁ, 8-লে জাপ মাৰিছে, আৰু এইখনত কিমান হ'ল, 10, মানে এঘৰ এঘৰকে মাজত এৰি ই জাপ মাৰিছে, 2-ৰ পৰা 4, 4-ৰ পৰা 6, 6-ৰ পৰা 8, 8-ৰ পৰা 10। আৰু 10-ৰ পৰা আমাৰ এইফালে আমি সংখ্যাখিনি লিখা নাই, কিন্তু তেনেকে 10-ৰ পৰা জাপ মাৰিব 12-লে, 12-ৰ পৰা 14-লে, মানে এটা এটা ঘৰ মাজতে এৰি ই জাপ মাৰি মাৰি যাব। এইখনত আকৌ কি দেখিছোঁ আমি, পুতলাটো ক'ত আছে, 3-ত আহিছে, 3-ৰ পৰা এইখনত ক'ত আহিছে, 6-ৰ পৰা আকৌ ক'ত গৈছে, 9, আমাৰ 9-10-লে আছে সংখ্যাবিলাক, গতিকে বাকীখিনি আমি নাই পোৱা, কিন্তু কি কৰিব, ই ইয়াতে কি কৰিছে, 3-ৰ পৰা 1, 3-ৰ পৰা 6, 6-ৰ পৰা 9, মানে মাজত এটা এৰিছে, 1, 2, 3-ত আহিছে, 3-ৰ পৰা ক'ত আহিছে, 6-2 ৰৈছে, আকৌ 6-ৰ পৰা আহিছে 9, মানে মাজত 2, প্ৰথমটোত আমাৰ কিমান এৰিছিলে, এটা ঘৰ এৰিছিলে, আৰু ইয়াতে কিমানকৈ এৰিছে, 2 ঘৰ, মানে 1-ৰ পৰা 0-ৰ পৰা থাকিলে সি আহিব 3-লে, 3-ৰ পৰা আহিব 6-লে, 6-ৰ পৰা আহিব 9-লে, 9-ৰ পিছত আকৌ কিমানলৈ যাব, 12-লে যাব, 12-ৰ পৰা যাব 15, মানে মাজত 2 ঘৰ এৰি এৰি ই জাপ মাৰিব। এই জাপ মাৰা সংখ্যাবোৰ মন কৰিলে প্ৰথম ছবিখনৰ দৰে মনত হ'লে কিমান হ'ব, 2, 4, 6, 8, 10, আকৌ 12, 14, এটা এটা এৰি এৰি গৈছে। আৰু পিছৰ ছবিখনত কি হৈছে, 3, 6, 9, 12, 15, তাৰপিছত কি হ'ব, 18, তেনেদৰে ই 2 ঘৰ এৰি এৰি জাপ মাৰিব। অৰ্থাৎ 2 × 1 = 2, 2 × 2 = 4, 2 × 3 = 6, 2 × 4 = 8, এইবোৰ হ'ল, এইবোৰ সংখ্যা আমি পাম, আৰু এইবোৰ হ'ব কি, 2ৰ গুণিতক। ঠিক তেনেদৰে 3 × 1 = 3, 3 × 2 = 6, 3 × 3 = 9, 3 × 4 = 12, এই সংখ্যাবিলাক হ'ব কি, হ'ব 3, 6, 9, 12, এইবোৰ হ'ব 3ৰ গুণিতক। গুণিতক মানে আমি কি বুজি পাম এতিয়া, যেতিয়া ই এটা নিৰ্দিষ্ট ঘৰ এৰি এৰি জাপ মাৰিব, আৰু যিটো আমি সংখ্যা পাম সেই সংখ্যাটোৱে হ'ব গুণিতক। 2ৰ গুণিতকবিলাক আমি জানিলোঁ, 3ৰ জানিলোঁ, তেনেদৰে আমি 4ৰ গুণিতক পাম, 4 × 1 = 4, 4 × 2 = 8, 4 × 3 = 12, ই কিমান ঘৰ এৰিব, মাজত 3 ঘৰ 3 ঘৰ এৰি এৰি গৈ থাকিব। তেনেকৈ 5ৰ গুণিতক পাম আমি, 6ৰ গুণিতক পাম, প্ৰত্যেকটো সংখ্যাৰে আমি গুণিতক পাম, আমি গুণিতক নিজে বিচাৰি উলিয়াব পাৰিম। এতিয়া তোমালোকে উৎপাদক আৰু গুণিতক বুজি পালানে? এতিয়া তোমালোকে কিতাপত দিয়া কামবিলাক কৰিব পাৰিবানে, আমাক যিবোৰ উৎপাদক বৃক্ষ সাজিব দিছে, অথবা
চকৰিটো উৎপাদক চকৰিবিলাক সম্পূৰ্ণ কৰিব দিছে, উৎপাদক বৃক্ষটো সম্পূৰ্ণ কৰিব লাগে। এই গোটেইবিলাক তোমালোকে এতিয়া নিজে কৰিব পাৰিবানে? আশা কৰিছোঁ তোমালোকে উৎপাদক আৰু গুণিতকটো ভালকৈ বুজি পাইছা। আজিলৈ ইমানতে আহিছোঁ দেই। ঘৰত থাকিবা, ভালদৰে থাকিবা।